श्री कृष्णाय नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय नंद गोपकुमाराय गोविंदाय नमो नमः। नमो पंकजनाभाय नमो पंकजमालिने नमो पंकजनेत्राय नमस्ते पंकजं वासुदेवं सूत्रं कृष्णं कंकसानुमण्डलं देवकी हृदयानन्दं कृष्णं वन्दे जगद्गुरुं हरि राम मूकं करोति वाचालं पङ्गुलं घटिगिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। श्री कृष्ण वैकुंठ प्रयाण प्रथम कीर्तन घोषा। माधव पद्मनाभ नारायण नरसिंह अनंत माधव पद्मनाभ भगवन्त नारायण नरसिंह अनंत के हो ना परीक्षित एहि मते कृष्णे बोलु हित समस्त दैत्यरा चिन्तिया मार लीलाए हरिला भूमिर भार गुणन्त जगत रपति पासे दुह महाज दुबंशयासे तलुक विजयी ঐক্য কবিৰ নুগুচিল কিছু ভাৰ ভূমি
যিহেতু সবাৰো আমি আশ্ৰয় কাহাতো হন্তে নাহি পৰাজয় কণ্ডল লগাই আসম্বাৰ মেলে পৃথিৱীৰ ভাৰ হৰিব এহি গুণী পাছে যাদৱ কুলে দিয়াইলা প্ৰভু প্ৰহাপচলে মিলিল বিমংগল দ্বাৰকাত সবাৰো মনে কৰে উৎপাত ব্ৰহ্মাক আৱৰি ত্ৰিদশ যাক আহিল পাছে বেদাৰকাক কৃষ্ণৰ দৰ্শনয় অভিলাষে ৰহিল বিমান জুৰি আকাশে মহাসমৃদ্ধি দেখি দ্বাৰকাৰ বিস্ময় ভৈলয়া দেৱতাৰ কৃষ্ণক পাছে দৰ্শন পাই অদ্ভুত ৰূপক আছিল চাই ত্ৰিপিটি নাহি শান্ত এক দৃষ্টি কৰন্ত শিৰে পাৰিজাত বৃষ্টি কৃতাঞ্জলি কৰি এক যুগুটি তৈৰে পৰা সবে কৰন্ত স্তুতি নমো নমো কৃষ্ণ তজু চৰণে যাহাক পৰম ভকত জনে হৃদয়ত চিন্তে কৰি প্ৰবন্ধ প্ৰয়াসেতৰে সংসাৰৰ বন্ধ কৃষ্ণ ত্ৰিগুণা মায়াক কৰে কৰিয়াশ্ৰয় আত্মাত স্ৰজাজ জীৱ চয়
পালন কৰাই আপোনে নাপাৱে লাগয়ে কুদোষ গুণে। তোমাৰ শুনিয়া গুণ চৰিত্ৰ যিমতে শুয় লোক প্ৰবৃত্ৰ জ্ঞান দান তপ বেদ আচাৰে যিমতে শুদ্ধ কৰিবা কনাৰে। তোমাৰ ঈশৱ লীলা চৰিত্ৰ তাক শুনে ভ্ৰনে যিটো কলিত অনেক পুৰুষ কৰি উদ্ধাৰ সংসাৰৰ সুখে হয় পাৰ। সহস্ৰ পত্নী সকলে অনেক ভাৱদ ৰসায়া চলে মনক মথিবে নোৱাৰে যাৰ সেন কৃষ্ণ পাৱে নমিয়া কৃষ্ণ কয় আগত দেখি প্ৰত্যেক কৰিলে কস্তুতি আৰু অনেক নকৈলো পদবিস্তাৰ কদৰে বোলা হৰি হৰি সমস্ত